অসম সরকার নিজৰ দায়িত্ব পালনত সম্পূৰ্ণৰূপে ব্যৰ্থ হৈছে। এই অভিযোগ অসম গণ পৰিষদৰ সভাপতি প্ৰফুল্ল কুমাৰ মহন্তৰ। দলৰ মুখ্য কাৰ্যালয়ত অনুষ্ঠিত এখন সংবাদমেলত শ্ৰী মহন্তই কেন্দ্ৰৰ খাদ্য সুৰক্ষা বিলখনক লৈ কংগ্ৰেছে ৰাজনীতি কৰিছে বুলি অভিযোগ কৰে। আনহাতে দৰিদ্ৰ সীমাৰেখাৰ তলৰ লোকৰ পৰিসংখ্যাৰ ক্ষেত্ৰত পৰিকল্পনা আয়োগ আৰু কেন্দ্ৰীয় চৰকাৰৰ তথ্যৰ অমিল আছে বুলিও মহন্তই অভিযোগ কৰে। খাদ্য সুৰক্ষা বিধেয়কখনক সমালোচনা কৰি শ্ৰী মহন্তই কয়, 2013 এই বিলৰ জৰিয়তে বা এই অৰ্ডিনেঞ্চৰ জৰিয়তে কাৰণে অহা 5 তাৰিখৰ পৰা পাৰ্লিয়ামেণ্ট আৰম্ভ হ'ব। তাৰ আগতে তেওঁলোকে আনডেমক্ৰেটিকেলি ফুড ছিকিউৰিটি বিলক অৰ্ডিনেঞ্চলৈ ৰূপান্তৰিত কৰি পলিটিকেল পাৱাৰ কেপচাৰ কৰিবৰ কাৰণে UPA গভৰ্ণমেণ্টৰ এটা কৌশল তেওঁলোকে অৱলম্বন কৰিছে। এই বিলখন পাছ কৰিবলৈ যাওঁতে তেওঁলোকে যি পথ হাতত ল'লে এইটো হৈছে ডেম'ক্ৰেটিক ছিষ্টেমৰ মাজত থকা এটা আনডেম'ক্ৰেটিক ৱে, যাৰ জৰিয়তে তেওঁলোকে অৰ্ডিনেঞ্চৰ জৰিয়তে, কাৰণ পাৰ্লিয়ামেণ্ট ডিক্লেয়াৰ কৰিছে 5 আগষ্টৰ পৰা হ'ব, তাৰ আগতে তেওঁলোকে ফুড ছিকিউৰিটি বিল অৰ্ডিনেঞ্চে ৰূপান্তৰিত কৰিছিল। আনহাতে প্লেনিং কমিশ্যনে তেওঁলোকে উল্লেখ কৰিছে যে বিলো পভাৰ্টি লাইন মানুহ আছে ইণ্ডিয়াত, আমাৰ ভাৰতবৰ্ষত 21.9%, 21.9% যদি বিলো পভাৰ্টি লাইনত থকা মানুহ হয়, আৰু গভৰ্ণমেণ্টে তেওঁলোকৰ বিলত উল্লেখ কৰিছে যে 67% অফ ইণ্ডিয়ান পপুলেশ্যন তেওঁলোকক এই ফুড ছিকিউৰিটি বিলৰ জৰিয়তে প্ৰভাইড অৰ্ডিনেঞ্চৰ জৰিয়তে প্ৰভাইড কৰা হ'ব, যাৰ জৰিয়তে চাউল পাব 3 টকা/কেজি, হুইট পাব 2 টকা/কেজি, বাজৰা জাতীয় বিভিন্ন খাদ্য সামগ্ৰী পাব 1 টকা/কেজি। গতিকে নিৰ্বাচনৰ আগে আগে UPA চৰকাৰে ভোটাৰ ৰাইজক পলিটিকেল পাৱাৰ তেওঁলোকৰ পৰা ল'বৰ কাৰণে কৌশলগতভাৱে এই বিলখন অৰ্ডিনেঞ্চেৰে ৰূপান্তৰিত কৰিছে। আৰু এই কথাটো যদি আমি চাওঁ তেতিয়াহ'লে আমি দেখা পাওঁ যে 67% মানুহ যদি ইণ্ডিয়াৰ কভাৰ কৰে, আৰু আনহাতে যদি তেওঁলোকে কয় যে 21.9%, আমি বাৰু 22%ে ধৰিলোঁ, যে 22% মানুহে ধৰি লোৱা হওক যে বিলো পভাৰ্টি লাইন, তেতিয়াহ'লে এই বাকী 45% মানুহ কি প্ৰচিডিঅ'ত তেওঁলোকে ছিলেক্ট কৰিব, আৰু যদি সেইখিনি মানুহ বিলো পভাৰ্টি লাইনৰ মানুহ নহয়েই তেতিয়াহ'লে কিহৰ কাৰণে কি ইণ্টাৰেষ্টত চৰকাৰে তেওঁলোকক এই ফুড ছিকিউৰিটি অৰ্ডিনেঞ্চৰ জৰিয়তে সামৰি ল'ব বিচৰা হৈছে, এইটো এটা ৰাজনৈতিক পাৱাৰ কেপচাৰৰ এক কৌশল বুলি আমি ইয়াক অভিহিত কৰিছোঁ। দেশৰ পৰা বিদেশী বহিষ্কাৰ আৰু ভাৰত বাংলাদেশৰ মাজত বিদেশী প্ৰত্যাপনৰ চুক্তিৰ বিষয়ে উল্লেখ কৰি প্ৰাক্তন মুখ্যমন্ত্ৰীজনে কয় যে অসমৰ যিটো বাংলাদেশী নাগৰিকৰ অনুপ্ৰৱেশৰ সমস্যা, এই সমস্যাটো সেই সময়ত এক বৃহৎ আন্দোলনৰ পিছত চুক্তি স্বাক্ষৰ কৰা হৈছিল গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ লগত, যে গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ হোম মিনিষ্ট্ৰী আছিল নডেল মিনিষ্ট্ৰী ফৰ ইমপ্লিমেণ্টেশ্যন অফ দ্য আছাম একৰ্ড। কিন্তু আজি ইমান বছৰে এই আছাম একৰ্ড ইমপ্লিমেণ্ট কৰিবৰ কাৰণে যিটো ইনফিল্ট্ৰেশ্যন বন্ধ কৰাৰ ব্যৱস্থা ল'ব লাগিছিল, দেখা গৈছে যে এই চৰকাৰটোৱে সেই ব্যৱস্থা ল'বৰ কাৰণে তেওঁলোকে নিজকে প্ৰস্তুত কৰি তুলিব পৰা নাই। আনহাতে আজি যদি ট্ৰিবিউনেল আৰু কোৰ্টে কাৰোবাক বাংলাদেশী বুলি ডিটেকশ্যন কৰে, তেতিয়াহ'লে ডিটেকশ্যন কৰাৰ পিছত তেওঁলোকক সেই দেশখনলৈ ঘূৰাই পঠোৱাৰ কোনো অধিকাৰ ৰাজ্য চৰকাৰ বা দিল্লী চৰকাৰৰ আজি হস্তগত হোৱা নাই বা তেওঁলোকৰ হাতত নাই। ঢাককালে গৈ ডক্টৰ মনমোহন সিং আৰু তৰুণ গগৈ ডাঙৰীয়া অসমৰ মাটি বাংলাদেশক এৰি দিয়াৰ কাৰণে সন্মতি দি আহিল, যাৰ কাৰণে ৰাজ্যসভাত আমাৰ 2গৰাকী সদস্য আছিল তেতিয়া, কুমাৰ দীপক দাস ডাঙৰীয়া আৰু বীৰেণ বৈশ্য ডাঙৰীয়া, তেখেতসকলে সজোৰে ইয়াৰ প্ৰতিবাদ কৰিছিল, বিল পৰ্যন্ত তেখেতসকলে ফালিছিল, আৰু অসমৰ বিভিন্ন ঠাইত অসম গণ পৰিষদ দলৰ নেতৃত্বতো এই মাটি হস্তান্তৰ চুক্তিৰ বিৰোধিতা কৰা হৈছিল। কিন্তু এই চুক্তি তেওঁলোকে কৰিলে,
করার পিছত তেওঁলোকে কিন্তু অসমৰ পৰা বাংলাদেশী নাগৰিক বাংলাদেশে গ্ৰহণ কৰাৰ ক্ষেত্ৰত কোনো চুক্তি তেওঁলোকে নকৰিলে, যাৰ ফলত আজি আইনগতভাৱে চিনাক্তকৰণ হোৱা এজন বাংলাদেশী নাগৰিক আজি বাংলাদেশলৈ ঘূৰাই পঠোৱাটো মূল বাধা হৈ প্ৰাচীৰ হৈ পেলাই থিয় হৈছে। দেওবাৰে গুৱাহাটীৰ পল্টন বজাৰত সংঘটিত গ্ৰেনেড বিস্ফোৰণৰ তীব্ৰ নিন্দা কৰে শ্ৰী মহন্তই। লগতে তেওঁ অভিযোগ কৰে গগৈ চৰকাৰ আইন শৃংখলা ৰক্ষাত ব্যৰ্থ হৈছে। গৃহমন্ত্ৰী হিচাপে তৰুণ গগৈ সম্পূৰ্ণৰূপে ব্যৰ্থ হৈছে বুলি মহন্তই অভিযোগ কৰি কয় যে লখিমপুৰ বকলীয়াঘাট আৰু যোৱাকালি পল্টন বজাৰত যি গ্ৰেনেড বিস্ফোৰণ হ'ল, এই গ্ৰেনেড বিস্ফোৰণৰ ফলত প্ৰায় 15 জন লোক আঘাতপ্ৰাপ্ত হৈছে আৰু তাৰ ভিতৰত 3গৰাকী বাস্কেটবল খেলিবলৈ অহা ক্লাছ 8 ক্লাছ 7ৰ ছোৱালী আটাইতকৈ তেওঁলোকো ইঞ্জিয়ৰ্ড হ'ব লগা হৈছে। আজি গৃহ দপ্তৰৰ দায়িত্বত আছে তৰুণ গগৈ ডাঙৰীয়া মুখ্যমন্ত্ৰী হিচাপে, তেওঁ গৃহ দপ্তৰ নিজৰ হাতত ৰাখিছে। কিন্তু আজি গৃহ দপ্তৰৰ সুলুক ধুলুক নীতিৰ কাৰণেই আজি সাধাৰণ মানুহৰ জীৱন আৰু সম্পত্তিৰ প্ৰতি ভাবুকি আহিছে। আজি কাৰ্বি আংলঙত বিভিন্ন ঘটনা সংঘটিত হৈছে। জংগাৰ শইকীয়াৰ দৰে এডভোকেটৰ এজন ল'ৰাক পিটি পিটি ৰাস্তাত ৰাজপথত মাৰি পেলোৱা স্বত্বেও পুলিচে কোনো একশ্যন লোৱা নাই। এনেকুৱা ধৰণৰ বহু ঘটনা অসমৰ বিভিন্ন ঠাইত আছে। আপোনালোক প্ৰিণ্ট মিডিয়া ইলেক্ট্ৰনিক মিডিয়া আছে, প্ৰতিদিনেই যদি বাতৰি চোৱা যায় তেতিয়াহ'লে ক'ৰবাত কাৰোবাৰ মৃত্যু হৈছে, ক'ৰবাত ইঞ্জিয়ৰ্ড হৈছে, ক'ৰবাত কিডনেপিং হৈছে। কিন্তু কাকো উলিয়াই দিয়াৰ উদাহৰণ কিডনেপিং কৰাসকলক এই চৰকাৰৰ নাই। আৰু যি ঘটনা সংঘটিত কৰিছে তেওঁলোকক গ্ৰেপ্তাৰ কৰি শাস্তিমূলক ব্যৱস্থা লোৱাৰ উদাহৰণো এই চৰকাৰে এতিয়ালৈকে দিব পৰা নাই। যোৱাকালি আমি ঘটনাস্থলীলৈ আমি গৈছোঁ আৰু চিকিৎসালয়লৈতো গৈছোঁ। চিকিৎসালয়ত 15 জন চিকিৎসক হৈ আছে, চিকিৎসা লৈ আছে। ডাক্তৰসকলেও তেওঁলোকক যথেষ্টখিনি সহায় কৰিছে। কিন্তু চৰকাৰ সম্পূৰ্ণভাৱে ব্যৰ্থ হৈছে যে পুলিচ প্ৰশাসনৰ প্ৰতিও চৰকাৰটোৰ এটা নিৰ্দিষ্ট নিৰ্দেশ থাকিব লাগে, হাউ টু ডিল উইথ ছাচ টাইপ অফ চিটুৱেশ্যন। আৰু তেনেকুৱা চিটুৱেশ্যন ডিল কৰিবৰ কাৰণে, উপযুক্ত ব্যৱস্থা নথকাৰ কাৰণে এনেকুৱা ঘটনা সংঘটিত হৈছে, যিটো চৰকাৰ এটা ফেইল কৰিছে চৰকাৰ প্ৰশাসন। আনহাতে অসমত ভুৱা সংঘৰ্ষৰ সংখ্যা বৃদ্ধি পাইছে বুলি উল্লেখ কৰি অগপ দলৰ সভাপতি জনাই কয়, অসমত যোৱা 4টা বছৰত আপোনালোকে যদি চাই হোম মিনিষ্ট্ৰীৰ ৰিপৰ্টত, মানে যিটো ষ্টেটিষ্টিক্স, 555টা কেছ এনকাউণ্টাৰত পুলিচ, ডিফেন্স আৰু পেৰামিলিটাৰী ফৰ্চৰ হাতত ফেক এনকাউণ্টাৰ হোৱা বুলি নেশ্যনেল হিউমেন ৰাইটছ কমিশ্যনত 1 এপ্ৰিল 2009ৰ পৰা 15 ফেব্ৰুৱাৰী 2013লৈকে ৰেজিষ্টাৰ হৈছে। এই 555টাৰ ভিতৰত 144টা কেছ হেভ বিন ৰিজল্ভ কৰা বুলি তেওঁলোকে কৈছে। গতিকে ফেক এনকাউণ্টাৰত অসমত যোৱা 4 বছৰত গৃহমন্ত্ৰী দায়িত্বত থকা তৰুণ গগৈ চৰকাৰৰ শাসনত 52জন মানুহে জীৱন হেৰুৱাব লগা হৈছে আৰু যিটো ফেক এনকাউণ্টাৰ বুলি পৰিগণিত হৈছে। এনেকুৱা আৰু বহুতো ঘটনা সংঘটিত হৈছে ৰাজ্যখনত। আজি ৰাজ্যখনত আইন শৃংখলাৰ পৰিস্থিতি বিপৰ্যস্ত হৈছে। পুলিচ ফৰ্চৰ প্ৰতিও কোনো স্পষ্ট ইনষ্ট্ৰাকশ্যন তৰুণ গগৈ চৰকাৰৰ নাই আৰু অসমৰ জনসাধাৰণৰ সাধাৰণ মানুহৰ জীৱন ইয়াৰ জৰিয়তে বিপদাপন্ন হৈছে। ৰাজনীতিৰ বিষয়ে চাণক্যৰ অৰ্থশাস্ত্ৰৰ উদ্ধৃতি দি শ্ৰী মহন্তই কয় এনেদৰে, পলিটিকেল ফিলচফিত ৱৰ্ল্ডে একচেপ্ট কৰিছে চাণক্যৰ অৰ্থশাস্ত্ৰ, ইকনমিক আৰু পলিটিকেল দুটা থিয়ৰী আছে। তেতিয়া ৰাজতন্ত্ৰৰ কথা কোৱা হৈছে যে ৰজাৰ দায়িত্ব হৈছে যে তেওঁৰ ৰাজ্য বা তেওঁৰ দেশখনৰ সীমা সুৰক্ষিত কৰা, 1 নম্বৰ। 2 নম্বৰ থিয়ৰী হৈছে যে তেওঁ সেইখন ৰাজ্য বা সেইখন দেশৰ নাগৰিকৰ জীৱন আৰু সম্পত্তি ৰক্ষা কৰা। আজি গোটেই ৱৰ্ল্ডে এই থিয়ৰী দুটা একচেপ্ট কৰিছে আৰু তেনেকুৱা ক্ষেত্ৰত আজি ভাৰতবৰ্ষত দেখা গৈছে যে ভাৰতবৰ্ষত ভাৰত চৰকাৰে নিজৰ ভৌগোলিক পৰিসীমা ৰক্ষা কৰিব পৰা নাই, বৰঞ্চ এই পৰিসীমা অসমৰ মাটি বাংলাদেশক চমজাই দিয়াৰ ব্যৱস্থা কৰা হৈছে। জম্মু কাশ্মীৰত পাক অকুপাইড কাশ্মীৰৰ সৃষ্টি হৈছে। আজি লাডাখ আৰু আন অঞ্চলত
চীনৰ আৰ্মিয়ে বেদখল কৰিছে। আজি কোনো ৰাজ্য আৰু কোনো দেশ, আজি ডিছপুৰত কংগ্ৰেছ চৰকাৰ, দিল্লীত কংগ্ৰেছ নেতৃত্বাধীন চৰকাৰ, এই চৰকাৰ দুয়োখনে এই সমস্যা তেওঁলোকে সমাধান কৰিব পৰা নাই, নিজৰ দেশখন প্ৰটেক্টেড কৰিব পৰা নাই। 2.5 টকাত এসাঁজ খাব পাৰি। মন্ত্ৰী নীলমণি হেন ডেকাৰ এই বিতৰ্কিত মন্তব্য সম্পৰ্কে শ্ৰী মহন্তই কয়, প্ৰতিদিনতে অসমত জনসাধাৰণ মৃত্যুমুখত পৰিব লগা হৈছে। আজি য'ত কৃষিমন্ত্ৰীয়ে কৈছে যে অসমত এজনো দুখীয়া মানুহ নাই, 2.5 টকাত ভাত পোৱা যায়, সেইখন দেশতে আজি আপোনালোকে, সেইখন ৰাজ্যতে আজি আপোনালোকে প্ৰিণ্টিং মিডিয়াত পাইছে যে ভোকৰ তাৰণাত, ক্ষুধাৰ তাৰণাত মাকে সন্তানক বিক্ৰী কৰিছে। গতিকে চৰকাৰখনৰ কথাৰ কোনো লাভৱান নাই আৰু চৰকাৰখনে অসমৰ জনসাধাৰণক ভুল পথে পৰিচালিত কৰিবৰ কাৰণে তেওঁলোকে অপচেষ্টা চলাই আছে, তেওঁলোকৰ ব্যৰ্থতা ঢাকিবৰ কাৰণে। আজি গগৈ চৰকাৰ সৰ্বক্ষেত্ৰতে ব্যৰ্থতা চৰকাৰত পৰিণত হৈছে। আজি তাক উদ্ধাৰ কৰিবৰ কাৰণে মনমোহন সিঙে এই ফুড ছিকিউৰিটি অৰ্ডিনেঞ্চৰ জৰিয়তে আজি কংগ্ৰেছক উদ্ধাৰ কৰিবৰ কাৰণে তেওঁ দুখীয়া মানুহৰ ভোট কিনি ৰখাৰ এই ব্যৱস্থাটো তেওঁলোকে হাতত লৈছে। ভিডিঅ' জাৰ্নেলিষ্ট সুশান্ত দাসৰ সৈতে অমৰদীপ গগৈ, চেণ্টিনেল নিউজ, গুৱাহাটী।